আছলাম নমস্কাৰ মই শাহিদ দ্য ইউনিক অসম ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকৰ সৈতে আলোচনা কৰিম নাজিৰ আজমল মেম'ৰিয়েল কলেজ অৱ এডুকেশ্যনত বি এড এডমিশ্যনৰ বিষয়ে আৰু এইখন কলেজ হোজাইত অৱস্থিত আৰু হোজাইৰ বৰাপুখুৰী নামৰ ঠাই য'ত আছে সেই ঠাইখিনিত এই কলেজখন অৱস্থিত আৰু এইখন এন চি টি ই ৰেকগনাইজড কলেজ হয় তাৰ লগতে গুৱাহাটী ইউনিভাৰ্চিটিৰ এফিলিয়েটেড কলেজো হয় নাজিৰ আজমল মেম'ৰিয়েল কলেজ অফ এডুকেশ্যন চ' ইয়াতে দিয়া আছে এডমিশ্যন ন'টিছ দুহেজাৰ বিছ লিখা আছে এপ্লিকেশ্যনছ আৰ ইনভাইটেড ফৰ এডমিশ্যন ইন টু বি এড ক'ৰ্ছ ফৰ দ্য ছেশ্বন টু থাউজেণ্ড টুৱেণ্টি টু থাউজেণ্ড টুৱেণ্টি ওৱান ইন কানেকশ্যন উইথ গুৱাহাটী ইউনিভাৰ্চিটিৰ নটিফিকেশ্যন ডেটেড টুৱেণ্টি ফাৰ্ষ্ট ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি অৰ্থাৎ যিসকলে এডমিশ্যন ল'ব বিচাৰি আছে তেওঁলোকৰ পৰা ইতিমধ্যে এপ্লিকেশ্যন ফৰ্মসমূহ বিচাৰি আছে এই কলেজখনৰ পৰা ইয়াতে ইম্পৰ্টেণ্ট ডেটবোৰ দি আছে চাওক ইনটেক কেপাচিটিহঁতৰ সৰ্বমুঠ চিটৰ সংখ্যা আছে এশখন লাষ্ট ডেট ফৰ ছাবমিশ্যন অফ এপ্লিকেশ্যন এপ্লিকেশ্যন জমা দিয়াৰ লাষ্ট ডে'ট হ'ল সাতাইছ ডিচেম্বৰ চাৰি বজালৈকে অৰ্থাৎ আবেলি চাৰি বজালৈকে ফৰ্মসমূহ ছাবমিট কৰিব পাৰিব তাৰপিছত দিয়া আছে পাব্লিকেশ্যন অফ মেৰিট লিষ্ট এণ্ড ৱেটিং লিষ্ট একৰ্ডিং টু ৰেংক অফ গুৱাহাটী ইউনিভাৰ্চিটি বি এড চি ই টি টুৱেণ্টি টুৱেণ্টি ইন কলেজ ৱেবচাইটত দিয়া হ'ব সেই কলেজ ৱেবছাইটটো দি হ'ল ডব্লিউ ডব্লিউ ডট এন এ এম চি ই ডট আজমল গ্ৰুপ অফ কলেজেছ ডট অ' আৰ জি আৰু ডেটটো হ'ল ঊনত্ৰিছ ডিচেম্বৰ চাৰি বজাত অৰ্থাৎ ঊনত্ৰিছ ডিচেম্বৰ চাৰি বজাত মেৰিট লিষ্টসমূহ ৱেবছাইটত পাই যাব আৰু ডেট অফ এডমিশ্যন ফৰ মেৰিট লিষ্ট কেণ্ডিডেটছ মেৰিট লিষ্টত যিসকলৰ নাম আহিব তেওঁলোকৰ এডমিশ্যনৰ ডেটটো হ'ল দুই জানুৱাৰী পুৱা এঘাৰ বজাৰ পৰা আবেলি চাৰি বজালৈকে এডমিশ্যনসমূহ হ'ব তাৰপিছত ডেট অফ এডমিশ্যন ফৰ ৱেইটিং লিষ্ট কেণ্ডিডেটছ যিসকল যদি কোনো চিট খালী ৰৈ যায় তেতিয়াহ'লে ৱেইটিং লিষ্টৰ পৰা এডমিশ্যন দিয়াৰ ডেটটো হ'ল চাৰি জানুৱাৰী পুৱা এঘাৰ বজাৰ পৰা আবেলি চাৰি বজালৈকে ছ' কেণ্ডিডেটসকলে এইখিনি কৰাৰ কাৰণে যিবিলাক ডকুমেণ্টছ জমা দিব লাগিব সেইখিনি ইয়াতে উল্লেখ আছে চাওক ছাবমিট ফিল্ড ইন প্ৰি এডমিশ্যন ফৰ্ম টু বি কালেক্টেড ফ্ৰম কলেজ অফিচ ইন অল ৱৰ্কিং ডেজ ফ্ৰম টেন এ এম টু ফ'ৰ পি এম অৰ্থাৎ কলেজখনৰ পৰা ফৰ্ম কা কালেক্ট কৰিব লাগিব আৰু বা ছাবমিট অনলাইনতো কৰিব পাৰে এটা লিংক দিয়া যায় সেই লিংকত গৈ অনলাইনতো ছাবমিট কৰিব পাৰে সেই লিংকটো মই মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম সেইটো লিংকৰ পৰাও আপুনি ফৰ্মসমূহ চাবমিট কৰিব পাৰিব তাৰ লগতে ওৱান কপি অফে ৰিচেণ্ট পাছপ'ৰ্ট চাইজ কালাৰ ফটোগ্ৰাফ অৰ্থাৎ আপোনাৰ কালাৰ ফটোগ্ৰাফ এখন পঠাব লাগিব তাৰ লগতে টি ডি চি নাইবা পি জিৰ মাৰ্কশ্বিটসমূহ জমা দিব লাগিব লগতে বি এডৰ যি এণ্ট্ৰেন্স দিছিল সেই এনট্ৰেন্সৰ এডমিট কাৰ্ড আৰু মেৰিট লিষ্টৰ যিটো পেজত আপোনাৰ নাম আহিছে সেই পেজখনৰ এখন প্ৰিণ্ট আউট ওলাই জমা দিব লাগিব লগতে যদি কোনো কাষ্ট চাৰ্টিফিকেট থাকে যেনেকৈ অ' বি চি এম অ' বি চি এচ চি এছ টি পি এছ টি এইচ ডি এ বা ই ডব্লিউ এচ তেনেকুৱা কোনো চাৰ্টিফিকেট থাকিলে সেইবোৰো তাৰ লগতে দি দিব লাগিব লগতে ইয়াতে উল্লেখ কৰা আছে কণ্টেক্ট নাম্বাৰ চাওক কণ্টেক্ট নাম্বাৰ দুটা দিয়া হৈছে মই গাই দিছোঁ নাইন ওৱান জিৰ' ওৱান নাইন ছেভেন টু ফাইভ নাইন ছেভেন আৰু এটা আছে নাইন এইট ফাইভ নাইন ছেভেন ছিক্স এইট ফ'ৰ এইট ছিক্স এই দুটা কণ্টেক্ট নাম্বাৰত আপুনি কণ্টেক্ট কৰি চাব পাৰে লগতে ৱেবচাইটখনতো আপুনি গৈ গোটেইখিনি তথ্য ভালকৈ চাব পাৰে গতিকে আজিৰ ভিডিঅ' ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো অৱশ্যে ছাবস্ক্ৰাইব কৰি ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিব গতিকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ